আহিছোঁ আৰু মানে কি মেগাম টেষ্ট কম্পেন কৰিব তেতিয়া আমি কিছুমান আহিছোঁ আৰু চ' মানে তাৰপিছত যাম অকণমান পাছত কৈছোঁ কথাটো কি হয় আৰু মানে ইয়াত ঘৰ থাকিলে ভাল লাগে আৰু মানে কি ভণ্টি থাকিব দাদা থাকিব হেল্ল' গাইছ, আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম। আশা কৰিছোঁ ভালেই আছে, ময়ো ভালেই আছোঁ। আৰু আজি লৈ আছে এটা ইণ্টাৰেষ্টিং ভিডিঅ', আপোনালোকে হয়তো দেখিছে মই এতিয়া নামঘৰত আছোঁ। আৰু মানে আমি ভাদ মাহ যিহেতু চলিছে মানে আমাৰ গাঁৱত মানে আমাৰ হোম টাউনত এইটো এটা নিয়ম আছে যে ভাদ মাহত আমি ঘৰে ঘৰেকৈ মানে নাম দিব পাৰোঁ, মানে তাৰে খালি খোৱা বস্তুটো দিলেই হ'ল। তো তাৰ কাৰণে আহিছোঁ, তেন্তে ভিডিঅ'টো কণ্টিনিউ কৰি যাওক, নাজানো কিখিনি দেখাব পাৰিম চাওক আহক। তো মই এতিয়া এনেই আছোঁ অকণমান, ইয়াতে কিবা বিলাই আছে, আপোনালোকক দেখুৱাম বাৰু। আৰু এতিয়া মই অকণমান এনেই বহি আছোঁ আৰু আইতাৰ লগত কথা পাতি আছোঁ, সৰু আইতাৰ লগত। তো চাই থাকক ভিডিঅ'টো। মই এতিয়া এনেই ৱেইট কৰি আছোঁ, গ্লাছটো দি গৈছে, চাওঁ কি আহে, গ্লাছটো যে দিছে কি আছে। তো ফাইনেলি পাই গ'লোঁ, গ্লাছত দিছে মেৰিণ্ডা, মোৰ ফেভৰেট। আৰু ৰাতিপুৱাৰ পৰা মই একোৱেই খোৱা নাছিলোঁ, তো এইটো পালোঁ আৰু। আৰু এতিয়া এইটোকে খাই লওঁ, কি পাওঁ আৰু চাওঁ লাষ্টলৈকে। ফাইনেলি এতিয়া আমাক খাবলৈ দিছে ৰসগোল্লা আৰু এই যে মেৰিণ্ডাটো দেখিলে। তো এতিয়া আমি সেই দুটাকে খাই লওঁ, পাছত কি পাওঁ আৰু চাওঁ। এতিয়া আহিছে আমাক খাবলৈ চাহ আৰু এটা কেটলি পিঠা, মোৰ বহুত ফেভৰেট। কিন্তু আপোনালোকক দেখাবলৈ নহয়, কাৰণ মাজতে আহি গ'লে এটা বহুত বেয়া খবৰ, কি খবৰ আপোনালোকে অকণমান পাছতে জানিবলৈ পাব। মন্দিৰত অহা এটা ভিডিঅ' বনাওঁ ধুনীয়াকৈ, ক'ত মন্দিৰটোত কিয় আহিলোঁ কি কৰিলোঁ চবখিনি ডিটেইলছ মই ক'ম বুলি ভাবিছিলোঁ, ধুনীয়াকৈ হেৰি কৰিম বুলি ভাবিছিলোঁ। আৰু ফাইনেলি সেনেকৈ হৈও আছিল, কিন্তু মাজতে এনেকুৱা এটা খবৰ আহি গ'ল, তাৰপাছত মনটো বেয়া লাগিল। তথাপিও কিনো কৰিম, ভিডিঅ'টো ষ্টাৰ্ট কৰিয়ে দিছোঁ অলৰেডি, তো কৰিম বুলি ভাবিছোঁ নাজানো। কিন্তু মোৰ হিচাপত লাগিছে এইটো একদম ৱৰ্ষ্ট ভিডিঅ' হ'ব, বাট লেট ইট বি। আপোনালোকে মই আশা কৰিছোঁ আপোনালোকে মোক যিসকলে ভাল পায় সেইসকলে আপোনালোকে চাব, আৰু মোৰ যদি ক'ৰবাত ভুল হৈ যায় প্লিজ মেক চিয়'ৰ আপোনালোকে শুধৰাই দিব। এণ্ড নাও ইউ অল কণ্টিনিউ দ্য ভিডিঅ'। ভিডিঅ' কি হয় কথাটো, আচলতে কথাটো হৈছে মানে আমাৰ মানে ঘৰে মানে যিটো কোনোবা মানে এটা মানুহ মৰিছে, চ' সেইটো কথা আছে মানে কোনোবা এটা আইতা মৰিছে মানে বংগলী। কিন্তু মাজতে মানে মানুহ এটা যাই ক'লে মানে ককা তিলা ককা গৈ কিনে ক'লে যে এনেকুৱা এনেকুৱা, চ' সেইটো কাৰণে নহ'ব। চ' লেট ইট বি, জু বি হৈ এতিয়াতো আৰু কৈ লাভ নাই। চ' বহুত বকিলোঁ, ভিডিঅ'টো এতিয়া কণ্টিনিউ কৰি থাকোঁ। যদি পাৰোঁ যেতিয়াতো ঘৰত যাই দেখাবলৈ চেষ্টা কৰিম, আৰু যদি নোৱাৰোঁ মই যিখিনিতে ভিডিঅ'টো শেষ কৰিব পাৰিম সেইখিনিতে শেষ কৰি দিম। চ' নাও ইউ অল কণ্টিনিউ দ্য ভিডিঅ'।